কাইমিতৰ দৰ্শকসকলক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো কাইলৈ গণৰাজ্য দিবস গণৰাজ্য দিবসৰ দিনাই দিল্লীৰ ৰাজপথত কৃষকে উলিয়াব ট্ৰেক্টৰ ৰেলী বৃহৎ আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে আৰু সেই দিনটোত জুনৰ নজৰত থাকিব কৃষকৰ ট্ৰেক্টৰ ৰেলী কাইলৈ গণৰাজ্য দিবসত ট্ৰেক্টৰ ৰেলী বাহিৰ কৰিব প্ৰতিবাদী কৃষকে ট্ৰেক্টৰ ৰেলী সন্দৰ্ভত দিল্লী আৰক্ষীয়ে বান্ধি দিছে কিছু নিয়ম দিল্লীত 100 কিলোমিটাৰতকৈ অধিক যাত্ৰা কৰিব কৃষকসকলে তিনিটা প্ৰান্তৰ পৰা বাহিৰ কৰিব ট্ৰেক্টৰ ৰেলী টিকৰি সিন্ধু আৰু গাজিপুৰৰ পৰা বাহিৰ কৰিব ৰেলী দিল্লী আৰক্ষীয়ে হাৰিয়ানা আৰক্ষী আৰু উত্তৰ প্ৰদেশ আৰক্ষীয়ে দৃষ্টি ৰাখিব কৃষকসকলৰ ওপৰত ড্ৰোন কেমেৰাৰে তীক্ষ্ণ দৃষ্টি ৰাখিব কৃষকৰ ট্ৰেক্টৰ ৰেলীৰ ওপৰত আৰু এই মুহূৰ্তত সেই গুৰুত্বপূৰ্ণ খবৰটো আমি দৰ্শকক দি আছো যিহেতু দেখিবলৈ পোৱা গৈছে প্ৰায় 1.5 মাহ ধৰি প্ৰতিবাদ অব্যাহত ৰাখিছে কৃষকসকলে ধাৰাবাহিক প্ৰতিবাদী আন্দোলন অব্যাহত ৰাখিছে কিন্তু আজি পৰ্যন্ত কোনো ধৰণৰ সমাধান ওলোৱা নাই তিনিখনকৈ কৃষি আইন বাতিলৰ দাবীত উত্তাল হৈ আছে দিল্লীৰ ৰাজপথৰ দেখা গৈছে চৰকাৰৰ সৈতে কেইবালানিও আলোচনাত মিলিত হ'ল প্ৰায় 10খনকৈ বৈঠক অনুষ্ঠিত হৈ গ'ল কিন্তু কোনো ধৰণৰ সমাধান নোলাল আৰু তেওঁলোকে হুংকাৰ প্ৰদান কৰিছিল যে 26 জানুৱাৰীৰ দিনা দিল্লীত তেওঁলোকে ট্ৰেক্টৰ ৰেলী বাহিৰ কৰিব আৰু যিহেতু কাইলৈ গণৰাজ্য দিৱস আৰু গণৰাজ্য দিৱসৰ দিনাই দিল্লীত প্ৰতিবাদী কৃষকে ট্ৰেক্টৰ ৰেলী বাহিৰ কৰিব কিন্তু ট্ৰেক্টৰ ৰেলীৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিব আৰক্ষীয়ে ড্ৰোনেৰে তীক্ষ্ণ নজৰ ৰখা হ'ব কৃষকৰ ট্ৰেক্টৰ ৰেলীৰ ওপৰত কিছু নীতি নিয়ম বান্ধি দিছে ট্ৰেক্টৰ ৰেলী সন্দৰ্ভত দিল্লী আৰক্ষীয়ে বান্ধি দিছে কিছু নিয়ম দিল্লীত 100 কিলোমিটাৰতকৈ অধিক যাত্ৰা কৰিব নোৱাৰিব কৃষকসকলে তিনিটা প্ৰান্তৰ পৰা বাহিৰ কৰিব ট্ৰেক্টৰ ৰেলী ইতিমধ্যে আমি উল্লেখ কৰিছোঁ টিকৰি সিন্ধু আৰু গাজিপুৰৰ পৰা বাহিৰ কৰিব ৰেলী দিল্লী আৰক্ষী হাৰিয়ানা আৰক্ষী আৰু উত্তৰ প্ৰদেশ আৰক্ষীয়ে কৃষকসকলৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিব যাতে প্ৰতিবাদী কৃষকসকলে দিল্লীৰ ৰাজপথত উত্তাল পৰিৱেশৰ সৃষ্টি কৰিব নোৱাৰে তাৰ বাবে সস্তম হৈ পৰিছে আৰক্ষী প্ৰশাসন প্ৰতিবাদকাৰীক প্ৰতিবাদৰ বাবে সস্তম হৈছে আৰক্ষী প্ৰশাসন আৰু ট্ৰেক্টৰ ৰেলী যিহেতু তেওঁলোকে কৰিব আৰু সেই সন্দৰ্ভত কিছু নীতি নিয়ম বান্ধি দিয়া হৈছে গণৰাজ্য দিৱসৰ দিনাই দিল্লীৰ ৰাজপথত এইদৰে ট্ৰেক্টৰ ৰেলীয়ে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব এইসকল কৃষকে আৰু সেই দিনটোত দিল্লী আৰক্ষীয়ে কিছু নিয়ম বান্ধি দিছে দিল্লীত 100 কিলোমিটাৰতকৈ অধিক যাত্ৰা কৰিব নোৱাৰিব কৃষকসকলে তিনিটা প্ৰান্তৰ পৰা বাহিৰ কৰিব এই ট্ৰেক্টৰ ৰেলী পুনৰ উল্লেখ কৰিছোঁ টিকৰি সিন্ধু আৰু গাজিপুৰৰ পৰা বাহিৰ কৰিব ৰেলী ড্ৰোন কেমেৰাৰে তীক্ষ্ণ দৃষ্টি ৰাখিব কৃষকৰ ট্ৰেক্টৰ ৰেলীৰ ওপৰত এফালে কেন্দ্ৰীয় চৰকাৰ নিজৰ স্থিতিত অটল আছে আৰু আনফালে কৃষকসকল নিজৰ দাবীত অটল আছে যিহেতু তেওঁলোকৰ এই ধাৰাবাহিক আন্দোলন অব্যাহত ৰাখিছে প্ৰচণ্ড শীতৰ মাজতো এই প্ৰতিবাদ কিন্তু তেওঁলোকে চলাই নিছে প্ৰায় 1.5 মাহ ধৰি তেওঁলোকৰ এই প্ৰতিবাদ অব্যাহত আছে প্ৰায় 10খনকৈ বৈঠক অনুষ্ঠিত হ'ল কিন্তু কোনো ধৰণৰ সমাধান নোলাল কৃষকসকলৰ সমস্যাৰ প্ৰতি কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ উত্থাপন কৰিছে এই প্ৰতিবাদী কৃষকসকলে আৰু 26 জানুৱাৰীৰ দিনাই দিল্লীৰ ৰাজপথত ট্ৰেক্টৰ ৰেলী বাহিৰ কৰিব বুলি তেওঁলোকে উল্লেখ কৰিছিল গতিকে গণৰাজ্য দিৱসৰ দিনটোত এই প্ৰতিবাদে যাতে কোনো ধৰণৰ প্ৰভাৱ নেপেলায় তাৰ বাবে দিল্লী আৰক্ষী যথেষ্ট সস্তম হৈ পৰিছে কিছু নীতি নিয়ম বান্ধি দিছে ট্ৰেক্টৰ ৰেলী সন্দৰ্ভত দিল্লীত 100 কিলোমিটাৰতকৈ অধিক যাত্ৰা কৰিব নোৱাৰিব কৃষকসকলে তিনিটা প্ৰান্তৰ পৰা বাহিৰ কৰিব ট্ৰেক্টৰ ৰেলী টিকৰি সিন্ধু আৰু গাজিপুৰৰ পৰা বাহিৰ কৰিব ৰেলী দিল্লী আৰক্ষী হাৰিয়ানা আৰক্ষী উত্তৰ প্ৰদেশ আৰক্ষীয়ে কৃষকসকলৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিব ড্ৰোন কেমেৰাৰে তীক্ষ্ণ দৃষ্টি ৰাখিব কৃষকৰ ৰেলীৰ ওপৰত